ডেয়াৰ ষ্টুডেণ্টছ এতিয়া মই লেন্সৰ ক্ষমতাৰ বিষয়ে আলোচনা কৰিম ইংৰাজীত কোৱা হয় পাৱাৰ অফ এ লেন্স তাৰ আগতে মই দুটামান ডায়গ্ৰাম দেখুৱাব বিচাৰিছোঁ লেন্সৰ পাৱাৰ কি হয় মেথমেটিকেলি বুজোৱাৰ আগতে ডায়গ্ৰামত চাই লোৱা ধৰা হ'ল এইখন এখন উত্তল পাতল উত্তল লেন্স আৰু এইখন এখন ঠিক উত্তল লেন্স ঠিক আছে অ'কে এতিয়া কি হয় চাবাচোন ইয়াৰ মুখ্য ফ'কাছ ধৰা এইটো এফ আৰু ইয়াৰ মুখ্য ফকাছটো অলপমান ওচৰত আছে তাৰমানে ইয়াৰ যিটো ফ'কাছযজ্ঞ হ'ব ধৰা এফ ওৱান এই অ'ৰ পৰা আলোকবিন্দুৰ পৰা ইয়াতকৈ বেছি তাৰমানে এফ ওৱান এফ ওৱান মানে কি ইয়াৰ পৰা ইয়াৰ লগে লগে যিটো ডিষ্টেঞ্চ হ'ব আৰু এফটো হৈছে ইয়াৰ পৰা ইয়াৰলৈকে তাৰমানে অ'ৰ পৰা এফৰলৈকে ডিচটেঞ্চটো এফ ওৱান গ্ৰেটাৰ দেন এফ টু এতিয়া চোৱা মুখ্যজ্ঞৰ সমান্তৰালভাৱে যদি ইয়াত ৰশ্মি আহে যাব লাগিছিল এনেকৈ পোনে পোনে কিন্তু কি হ'ব প্ৰতিসৰণ হয় সকাহত লগ লাগিব ঠিক আছে ইয়াতো তেনেকুৱাই হ'ব ইয়াতো আহি পিনে সকাসত লগ লাগিব প্ৰতিহলিত ৰশ্মিবিলাকে এতিয়া ডেভিয়েচন কোনে বেছি কৰিছে ইয়াত যদি ডেভিয়েচনটো ধৰা আছে ফিফটি ডিগ্ৰী হয় ইয়াত কিমান হ'ব ছিক্সটি ডিগ্ৰী হ'ব তাৰমানে সকাস দৈৰ্ঘ যিমানেই কম হয় অৰ্থাৎ এপটো ইয়াত কম সিমানেই ডেভিয়েচনটো বেছি হ'ব ঠিক আছে ঠিক সেইদৰে যদি অবতল লেন্স এখন পাতল লোৱা মুখ্য সমান্তৰালভাৱে ৰশ্মিবিলাক আহে তেতিয়াহ'লে সিহঁতে কি কৰিব সিহঁতে প্ৰতিহলিত হ'ব প্ৰতিশোলিত ৰশ্মিবিলাকে কেতিয়াও লগ নালাগে কিন্তু পিছপিনে বঢ়াই দিলে এটা বিন্দুত লগ লাগে সেইটোকে কোৱা হয় ফ'কাছ এতিয়া এইবাৰ যিটো ফ'কাছ পাবা ধৰা এইটো এফ ওৱান মানে এই অ' বিন্দুৰ পৰা এতিয়া অকণমান আকৌ অলপ ঠিক ল'লে আকৌ অলপমান মতা টাইপৰ মানে ল'লোঁ ৰেডিঅ'ছ অফ কাৰ্ভেচাৰটো ইয়াৰ কম ইয়াৰ ৰেডিঅ'ছ অফ কাৰ্ভেচাৰ বেছি ইয়াৰো ৰেডিঅ' অফ কাৰ্ভেচাৰ বেছি ইয়াৰ ৰেডিয়ে অফ কাৰ্ভেচাৰটো কম এতিয়া ইয়াৰ ফ'কাছটো আৰু ওচৰত থাকিব ইয়াতকৈ গতিকে এইবাৰ কি হ'ব ডেভিয়েচনটো আগতকৈ আৰু বেছিকৈ হ'ব তাৰমানে অৱতল লেন্সৰ ক্ষেত্ৰত যিটো তোমাৰ অপসাৰণ হ'ব বেছি হ'ব যদিহে লেন্সৰ ফ'কাছ দ্ৰগ্যটো কম হয় ঠিক সেইদৰে কণ উত্তৰ লেন্সৰ ক্ষেত্ৰত অবিহাৰী বেছি হ'ব তাৰমানে লেন্স এখনৰ ক্ষমতা হৈছে ফকাস দৈৰ্ঘৰ ওপৰত নিৰ্ভৰশীল এটা ভৌতিক ৰাখি ঠিক আছে তাৰমানে লেন্সৰ ফকাস দৈৰ্ঘ্য় যিমানেই কম হ'ব সিমানেই তাৰ ক্ষমতাটো বেছি হ'ব মানে ডেভিয়েচন কৰাৰ ক্ষমতা উত্তৰ লেন্সৰ ক্ষেত্ৰত অবিহাৰী কৰাৰ ক্ষমতাটো বেছি হ'ব আৰু অৱতৰ লেন্সৰ ক্ষেত্ৰত অৱ অপসাৰী কৰাৰ মানে প্ৰতিহাৰিত ৰশ্মিকেইটাকেইটা অপসাৰিত কৰাৰ ক্ষমতাটো বেছি হ'ব এয়াই হৈছে লেন্সৰ ক্ষমতা তাৰমানে ফ'কাছ দৈৰ্ঘ্য যিমানেই বেছি হ'ব লেন্সৰ পাৱাৰ সিমানেই কমিব আৰু ফ'কাছ দৈৰ্ঘ্য যিমানেই কম হ'ব লেন্সৰ পাৱাৰ সিমানেই বৃদ্ধি হ'ব ঠিক আছে এইটোৱে কনচেপ্টটো এতিয়া চোৱা ইয়াত মই সেইখিনি কথা লিখিছোঁ যে আপত্তিত ৰশ্মিক প্ৰতিসৰণৰ দ্বাৰা লেন্স এখনে কি পৰিমাণে অবিহাৰী অথবা অপহাৰী কৰে তাৰ জোখেই হৈছে লেন্সৰ ক্ষমতা গাণিতিকভাৱে লেন্সখনৰ ফকাছ দৈৰ্ঘ্য প্ৰতিক্ৰম বা অননয়াকেই হ'ল লেন্সখনৰ ক্ষমতা তাৰমানে আপত্তিত ৰশ্মিক প্ৰতিসৰণৰ দ্বাৰা লেন্স এখনে কিমান পৰিমাণে অভিহাৰী কৰিব পাৰে অবিহাৰী কোনে কৰিব অবিহাৰী কৰিব পাৰিব উত্তৰ লেন্সে আৰু অপহাৰী কোনে কৰে অৱতৰ লেন্সে এই যোখটোৱেই হৈছে লেন্সৰ ক্ষমতা আৰু লেন্সৰ ক্ষমতা হৈছে ফকাছ দৈৰ্ঘৰ ৰিচিভ প্ৰকেল মানে অন্য নক বা প্ৰতিক্ৰম ঠিক আছে লেন্সৰ ফ'কাছ দৈৰ্ঘ্য় যিমানেই কমে তাৰ ক্ষমতা সিমানেই বাঢ়ে উত্তৰ লেন্সৰ ক্ষমতা ধনাত্মক কাৰণ ক্ষমতা কিয় ধনাত্মক হ'ব পি টু কারণ উত্তর লেন্সর পাওয়ার মানে ফোর মানে ফোকাস দৈর্ঘ্য ধনাত্মক হয় আকৌ অবতল লেন্সর ফোকাস দ্রোগ্যটাও ঋণাত্মক গতিকে পাৱাৰটো ঋণাত্মক হব লেন্সর ক্ষমতাৰ একক হৈছে ডায়প্টার এক মিটার ফোকাস দৈর্ঘ্য লেন্সর ক্ষমতা ওয়ান ডায়প্টার ওয়ান ডি বলে লিখা হয় ওয়ান ডায়প্টার ইজুগল টু মানে পিস ঠাইত ওয়ান ডায়প্টার ইজিগেল টু এফ ওয়ান মিটার হব লাগিব মানে ওয়ান মিটার ইনভার্স লেন্সর ক্ষমতা আর লেন্স নির্মাতার সমীকরণের সম্পর্ক লেন্স নির্মাতার সমীকরণটা আমি জানো ওয়ান বাই এফ ইল টু এন মাইনাস ওয়ান ইন টু ওৱান বাই আৰ ওৱান মাইনাছ ওৱান বাই আৰ টু ওৱান বাই এফ মানে কি পি হয় এইটো সূত্ৰ মনত ৰাখিবা গতিকে লেন্সৰ ক্ষমতাৰ এইখিনি সম্যক ধাৰণা ঠিক আছে মই ইয়াতে ৰাখিছোঁ